एता मंदिर भोगम समर्पयानि दीपम समर्पयानि पुष्प समर्पयानि मेरी पत्नी का आत्मा का मैं पूजा कर रहा हूँ। जीतु मंदिर पुजारिये पूजा करे निजर मूर्ति पत्नी का आत्मा इस मूर्ति में प्रवेश किया गया है। मनोबांसा पूरणर अर्थे भक्त वाहे एतु मंदिर लई भक्त सकले जी बिचारे जेने धरणर तेओलोके मनोकामना लई ए मंदिर ले आहे अन्यन देवदेवीक पूजा अर्चना करार लगते तेओकु तेओलोकर मूर्ति तो तेओलोके पूजा अर्चना करिले तेओलोके आकांक्षित फल लाभ करे बुली तेओ दाबी करिसे। पति पत्नी देवदेवी लई उन्नीत हुआ एटा खसा कहानी आरो आमाक धर्म पत्नी के एन लोग पूरा पूरा माने शिव गंगा धाम पंचमुखी हनुमान मंदिर आरो नवग्रह मंदिर और माने पूरा फल पाई आसे। ए पुजारी जनर नाम बाबा रामदास संतजी महाराजा काखत तेर पत्नी तारावती संतजी महारानी दुटा विशेष मूर्ति एवलोके पूजा करे हे मूर्ति दुटा तेलो करे कारण एवलोक भक्तर बाबे भगवान हे विश्वनाथर सतियार घीलाधारी नईर पारत थका এই বিশেষ মন্দিরটোত আন দেবদেবীর লগতে পূজা করা হয় বাবা রামদাস সন্তজি আর পত্নী তারাবতী সন্তজিক। ইসমে ভি মেরা এ জীবিত আত্মা ইসমে প্রবেশ কিয়া গয়া হ্যায়। ভালো লাগে, নিজকে ভগবান ভগবান লাগি যায় নি? লাগে। প্রথম আমাক সেবা করে তার পিছতে আমার গোখাই কিদাক সেবা করে বাবাকে আমি সেবা করিলে আমি সবে পাও। বাবা রামদাস সন্তজি মহারাজার দাবি তেওর মূর্তিত পূজা করা সকলে পাইছে সুফল, চাকরি নোহোৱা সকলে চাকরি পাইছে, নিঃসন্তান দম্পতিয়ে দেখিছে সন্তানৰ মুখ। সেয়েহে পতি পত্নীয়ে জীৱিত কালত নিজৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি কৰিছে পূজা। চাকৰি বাকৰি লৰা ছোৱালী নহোৱা লৰা ছোৱালী হৈ আছে, আপোনাৰ চেন্নাইৰ পৰা আহি পেলাই ৰোগ ভাল নহয় ইয়াত আহি ৰোগ ভাল হয়। আমি জিন্দাতে আমাৰ পত্নী আৰু আমি মন্ত্ৰৰ দ্বাৰা জিন্দাত তাত প্ৰৱেশ কৰিছোঁ। মূৰ্তিত আপোনাক প্ৰৱেশ কৰিছোঁ? অঁ, প্ৰৱেশ কৰিছোঁ। আপোনাৰ আত্মা তাত আত আছে, যোনে যি বিচাৰিব তাকে তাকে পাব। কিন্তু বিশ্বনাথৰ এই দম্পতিয়ে কিয় সাজিবলগীয়া হ'ল নিজৰ প্ৰতিমূৰ্তি, কিয় কৰিবলগীয়া হ'ল পূজা, তাৰো কাৰণ কৈ দিলে বাবা ৰামদাসে। ভগৱানে সপোনত কোৱা কথামতেই বাবা ৰামদাস সন্তজী মহাৰাজাই সাজিলে এইটো মন্দিৰ। এতিয়া ভক্তৰ সেৱা শুশ্ৰূষাত অভিভূত পতি পত্নী। তেখেতলোকে কয় আমি সম্পূৰ্ণ ফল পাওঁ বাৰু, আপোনাৰ আশীৰ্বাদকে দেখি আমি আপোনাক মূৰ্তিক যদি সেৱা কৰি যাওঁ আমি পাওঁ। সপোনতে বাবা ক'লে তুমি যদি ঘুচি যোৱা, যদি ভক্তবৃন্দ আহি পেলাই খোজে সেইখন মন্দিৰ কোনে প্ৰতিষ্ঠা কৰিছিলে, কোনে বনোৱাইছিলে, তাক আমি কি উত্তৰ দিম? তেতিয়া আমি একেলগত প্ৰত্যেক মূৰ্তিৰ লগতে প্ৰত্যেক ভগৱানৰ লগতে আমাৰ পত্নীৰ আৰু আমাৰ বি একেলগতে আনি আমি প্ৰতিষ্ঠা কৰিছোঁ। বিশ্বনাথ জিলাৰ চতিয়াৰ ঘিলাধাৰী নৈৰ পাৰৰ এই মন্দিৰটোৰ পূজাৰী দম্পতীৰ এনে কৰ্ম দেখি আপুনি উৎসাহে কবলৈ বাধ্য হ'ব বিশ্বাসে মিলয় হৰি তৰ্কে বহুদূৰ। কেমেৰা পাৰ্চন শান্তনুৰ সৈতে বিশ্বনাথৰ পৰা হেমন্ত শইকীয়াৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।